মৰ্নিং মই বিন্দাবাৰে পুনৰবাৰ সকলোকে আদৰণি জনাইছো মোৰ অন্য এটা ভিডিঅলৈ আজি হৈছে দেওবাৰ আৰু আজি দেওবাৰ দিনটোত কি কি কৰো আপোনালোকক কোন কোন দেখুৱাই যাম বুলি ভাবিছো আপোনালোকে ভিডিঅটো চাই কিব সম্পূৰ্ণকৈ স্কিপ নকৰাকৈ যদি ভাল পায় লাইক কৰিব আৰু কমেন্টত জনাব কেনেকুৱা পাইছে আৰু যি সকল নতুন ভিউৱাৰ্স হয় মোৰ চেনেলটোত চেনেলটো সাবস্ক্রাইব কৰি লব আৰু কাখতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি থব তেতিয়াহে মই দিয়া ভিডিঅৰ প্ৰত্যেকটো নটিফিকেশ্যন আপোনালোকে পাই থাকিব এতিয়া পৰা আৰম্ভ কৰো এতিয়া 10টা মান বাজিছে ভিডিঅ ৰাতিপুৱা 10টা মান বাজিছে এতিয়া পৰা মই ভিডিঅটো আৰম্ভ কৰো আৰু দিনটোত কি কি কৰো হেকে আপোনালোকক অকণ অকণ দেখুৱাই যাম বুলি ভাবিছো আপোনালোকে চাই থাকিব তেতিয়াহলে ভিডিঅটো সম্পূৰ্ণকৈ ভাল পালে আৰু জানে আৰু নহয় লাইক কৰিব হাই ফ্ৰেণ্ডছ আজি মই ৰেচিপি এটা শ্বেয়াৰ কৰিম বুলি ভাবিছো একেবাৰে চিম্পল ৰেচিপি হয় আপোনালোকে দেখিছে শুকান মাছৰ সৈতে বিলাহী অকণমান মই জালুকীয়া জোল কৰিম বুলি ভাবিছো এয়া পিঁয়াজ কাটি লৈছোঁ এটা সৰু আৰু কেঁচা জলকীয়া লৈছোঁ একচুৱেলি অকণমান জ্বলা হ'বৰ কাৰণে লৈছোঁ মই তিনিটা লৈছোঁ এফালে শুকান মাছ লৈছোঁ কেইজনীমান আৰু এইফালে বিলাহী এটা কাটি লৈছোঁ আৰু লগতে লৈছোঁ দুখিলা মান ধনিয়া আৰু এফালে কেৰাহীটো পাতি দিলোঁ আৰু মিঠাতেল দি দিলোঁ মিঠাতেলখিনি গৰম হৈছে এতিয়া গেছটো মই অকণমান লো ফ্লেমত ৰাখি দিম নহ'লে মানে পিঁয়াজ দিলে জ্বলি যোৱাৰ চান্স থাকে আপোনালোকে জানে এতিয়া মই তাতে দিম কাটি থোৱা পিঁয়াজখিনি এতিয়া এইখিনি অকণমান সময় ভাজি ল'ম পিঁয়াজখিনি অকণমান ৰঙচুৱা হৈছে এতিয়া দিম শুকান মাছখিনি তাতে আৰু একেবাৰে কমকৈ বনাইছোঁ মই বেছিকণ বনোৱা নাই মাত্ৰ ৰেচিপি এটা শ্বেয়াৰ কৰোঁ বুলি ভাবিছোঁ আজি সেইটো কাৰণে শুকান মাছখিনি অকণমান সময় ভাজি ল'ম এতিয়া কেঁচা জলকীয়াখিনিও দিলোঁ আৰু বিলাহীখিনিও একেলগে দি দিম এতিয়া মই হালধি গুড়ি দিলোঁ আধা চামুচ আৰু নিমখো দিলোঁ আধা চামুচ নিমখ হালধি আপোনালোকৰ জোখ পৰিমাণে দিব এতিয়া মই বিলাহীখিনি লেৰেলি যোৱালৈকে অকণমান সময় ভাজি ল'ম এয়া বিলাহীখিনি লেৰেলি গ'ল অকণমান পানী দিছোঁ ধোৱাই মানে বেঙি গৈছে দেই অকণমান দিছোঁ পানী একেবাৰে টুপটুপীয়াকৈ ৰাখিম আৰু ইয়াত মই বেলেগ মছলা ব্যৱহাৰ নকৰোঁ ইয়াত একচুৱেলি হেৰি দিলোঁ নহৰু দুফুটা কেঁচা গোটাকৈ মই ইয়াত দেখুৱাবলৈ থাকি গ'ল আৰু মান ধনিয়া যিহেতুকে দিম ইয়াত আৰু মছলা নিদিওঁ মছলা দিলে খাবলৈ বেয়া হ'ব নেকি শুকান মাছ সেইকাৰণে আগে পিছে মছলা দি বনোৱা নাই মই সেইকাৰণে আজিও মই দিয়া নাই এয়া মোৰ উতলিছে একেবাৰে কম সময়তে আৰু 5 মিনিটতে বনাই খাব পৰা মানে এইটো ৰেচিপি আপোনালোকে ট্ৰাই কৰি চাব পাৰে এদিন এতিয়া কাটি থোৱা মান ধনিয়াখিনি ইয়াত দি দিছোঁ আৰু মান ধনিয়াটো এই হেৰি ধনিয়াতকৈ মানে অকণমান আগতে দিব লাগে মান ধনিয়াটো যিহেতুকে আৰু মই জলকীয়াকেইটা তেলতো দিব পাৰিলোঁহেঁতেন কি কাৰণে তেলত নিদিলোঁ আপোনালোকে নিশ্চয় ভাবিব পাৰে তেলত দিব পাৰিলেহেঁতেন বুলি কিন্তু মই এনেকৈ গোটা গোটা থ'বৰ কাৰণেহে জলকীয়াখিনি পিছত দিছোঁ পিছত পিটিকি মোহাৰি খাবলৈ বৰ সোৱাদ লাগে ভাতৰ লগত সেইকাৰণে এনেকৈ ৰাখি দিছোঁ মই আৰু 2-3 মিনিটমানৰ পাছতে মই নমাই দিব পাৰিম শাককণ এয়া মোৰ ৰেচিপি কমপ্লিট হৈ গ'ল বনাই গেছটো অফ কৰি দিলোঁ মই এতিয়া মই ঠাণ্ডা হ'বৰ কাৰণে এনেকৈ কেৰাহীতে ৰাখি দিছোঁ তেতিয়াহ'লে আমি ৰাতিপুৱাৰ হাই ফ্ৰেণ্ডছ আমি এতিয়া দুপৰীয়াৰ খানা খাবলৈ ৰেডি কৰিছোঁ পানী দিয়া ভাত আছিলে এয়া মই পানী দিয়া ভাত খাবলৈ লৈছোঁ কাৰণ কেলেনো দুপৰীয়া আজি একো বনোৱা নাই মিষ্টাৰ নাই যোৰহাটলৈ গৈছে সেইটো কাৰণে আমি দুপৰীয়া ল'ৰাটোৰ লগত একো নবনালোঁ একদম চিম্পল খানা এয়া হাঁহৰ ডিম আৰু আলু ভাজি আৰু এইটো লৈছোঁ মই পানী দিয়া ভাতৰ লগত পঁইতা ভাতৰ লগত বিলাহী পোৰা তাতে লৈছোঁ কেঁচা জলকীয়া 3টা পিঁয়াজ এটা কাটি লৈছোঁ
এতিয়া নিমখ অকণ ছটিয়াই দিছো তাতে আৰু ইঞ্জিন তেল অকণমান ইয়াতে ঢালি দিম ইয়া ইঞ্জিন তেল অকণমান ঢালি দিলোঁ এতিয়া পিটিকা বনাম আৰু পুৰা খাম আৰু ঘৰত যদি মানুহ নাথাকে যদি বনাই বনাই খাবলৈও ভাল নালাগে সেইকাৰণে ল'ৰাই ভাজিয়ে খাব আৰু মই এনেকৈ পানী দিয়া ভাত ঠাণ্ডা ভাত আছিলে মই পানী দি দিলোঁ আবেলি খাম বুলিয়ে এতিয়াহ'লে আমি ভাতটো খাই লওঁ আৰু ইমান গৰম পৰিছে এনেকৈ পানী দিয়া ভাত খাবলৈহে ভাল হৈছে গৰম ইমানে ৰ'দটো চোকা হৈছে নহয় বাহিৰলৈ ওলাবলৈ মানে মন নোযোৱা নিচিনা হৈছে এয়া দেখিছে আমাৰ পাকঘৰটো জাষ্ট টিঙৰ চালিহে সেইকাৰণে এইফালে ফুটাই পোহৰটো আহিয়ে থাকে জিকমিক কৰি থাকে ৰ'দৰ ভাতটো আৰু খুব গৰম হয় পাকঘৰটো ফেন নহ'লে ভাত খাবই নোৱাৰি এইফালে ফেনখন দি লৈছোঁ আৰু এতিয়া আমি তেতিয়াহ'লে খাই লওঁ হাই ফ্ৰেণ্ডছ মই দুপৰীয়া ভাত পানী খাই আজৰি হোৱাৰ পাছত একেবাৰে আবেলি সময়ত মানে 3-3:30 বজাত তাঁতখন অকণমান ব'বলৈ ল'লোঁ কাৰণ কেলৈনো তাঁত এখন লগাই থোৱা আছে নব'লেও নহ'ব ইমান গৰম হ'লেও ব'ব লাগিব সেইটো কাৰণে অকণমান বৈছোঁ সেয়াকে অকণমান ভিডিঅ' ক্লিপ কৰি ৰাখিছিলোঁ আপোনালোকৰ বাবে আৰু বিশেষ একো নাই আজিৰ দিনটোতে সেয়াই অকণ অকণ দেখুৱাইছোঁ আৰু পিছত আকৌ ৰাতিলৈহে লগ পাম আপোনালোকক তেতিয়াহ'লে সম্পূৰ্ণকৈ চাই থাকক ভিডিঅ'টো হাই ফ্ৰেণ্ডছ গধূলিৰ কাৰণে মই পাকঘৰলৈ আহি গ'লোঁ আৰু ইয়াত আজি গধূলি সাজত আছে হাঁহৰ মাংস তাত মই তেল দিলোঁ পিঁয়াজ দিলোঁ আৰু মাংসকণো দিলোঁ ইয়াৰ ৰেচিপি বুলি মই শ্বেয়াৰ নকৰোঁ মাত্ৰ জাষ্ট দেখুৱাইছোঁ আপোনালোকক এতিয়া মা মছলাবোৰ ইয়াত দি যাম হাই ফ্ৰেণ্ডছ এয়া হাঁহৰ মাংস ৰেডি হৈ গৈছে ৰেচিপি বুলি শ্বেয়াৰ কৰা নাই আগতেই কৈছোঁ আপোনালোকক এয়া বনাইছোঁ ভাত আৰু এটা কুকাৰত আছে দাইল দাইল একচুৱেলি মই দুপৰীয়া বনাই থোৱাই দাইল আছিলে এতিয়া হাঁহৰ মাংস কাৰণে অকণমান জোল কৰিছোঁ হাঁহৰ মাংসটো গ্ৰেভি চিষ্টেমতো মই ইমান ভাল নাপাওঁ সেইটো কাৰণে আপোনালোকে কেনেকৈ ভাল পায় নাজানো কিন্তু মোৰ মতে মই বনাইছোঁ আৰু ৰেচিপি বুলি শ্বেয়াৰ নকৰিলোঁ আৰু এতিয়া যিহেতুকে হ'ব হৈছে আৰু কাটি থোৱা মান ধুনীয়াকৈ খিলা ইয়াতে দি দিছোঁ গোন্ধ ওলাবৰ কাৰণে ধুনীয়া ধুনীয়া গোন্ধ ওলাবৰ কাৰণে এতিয়া বজাৰত ধনিয়া পাত পাবলৈ অকণমান দিগদাৰ হয় সেইকাৰণে মান ধুনীয়াকৈ দি দিছোঁ এইটো গোন্ধটোও ভাল লাগে বাৰু মান ধুনীয়া গোন্ধটো যি কি নহওক বাৰু ভাত খাই ল'ম তাৰপাছত আপোনালোকক আকৌ লগ পাইছোঁ বেলেগ আইটেম নাই আৰু আৰু ইমান গৰম পৰিছে আপোনালোকে গম পাইছে চাগে এইকেইদিন ইমান গৰম হৈছে সকলোতে গৰম সুধিবলগীয়া কথা নহয় এইবোৰ দেখিছেনে গোটেই ঘামি জামি অৱস্থাই নাই গাটো নধুলে নহ'বই মই ভাতটো বনাই লৈছোঁ তাৰপাছত গা পা ধুই ল'ম আৰু হাই ফ্ৰেণ্ডছ মই গা চা ধুই আজৰি আৰু এফালে অকণমান দূৰৰ পৰা হ'ল দেই কেমেৰাটো তালৈকে নেদেখিব পাৰে এয়া হাঁহৰ মাংস বনাইছিলোঁ সেয়া আৰু দাইল কুকাৰতে আনিছোঁ নাজানো দাইল তাৰপাছত ইয়াত প্লেটখনত আছে আচাৰ এয়া খালে আৰু গৰমত এনেকৈ পকাত বহিয়ে খাই ভাল লাগে নহয় জানো আপোনালোকে খায়নে নাখায় বাৰু কমেণ্ট কৰি জনাবচোন ওপৰত বহি ওপৰত খোৱাতকৈ গৰমত এনেকৈ পকাত বহি খোৱাৰ টেষ্টটোৱে বেলেগ সেইকাৰণে পকাতে বহি লৈছোঁ আৰু আমি খাই লওঁ চাই থাকক আপোনালোকে জলকীয়া লৈছোঁ এটা এয়া আমাৰ আচাৰ হাই ফ্ৰেণ্ডছ ভাত পানী খাই আজৰি আৰু মই এতিয়া বাহিৰলৈকে অকণমান ওলাই আহিছোঁ
ভিতৰত ইমানে গৰম হৈছে ইমানে গৰম হৈছে হেতু গানে বাহিৰলৈ অকমান উলাই আহিছো ভিতৰত যিমান ফেনৰ হাৱা ললেও দুখন তিনিখন ফেন ললেও মানে গৰমটো ইমানে বেছি হৈছে কি কম আৰু আপোনালোকক একদম থাকিবলৈ মন নোযোৱা নিচিনা হৈছে হেতু গানে অকমান বাহিৰলৈ আহিছো তথাপিও একদম খামি জামি অৱস্থা নাই গা ধোৱা কিমান সময় হৈছে তথাপিও ইমানে গৰম উঠিছে যি কি নহওক বাৰু খাই বৈ আজৰি হ'লোঁ আৰু আজিৰ ভিডিঅ'টো মই ইমানতে সামৰিম বুলি ভাবিছোঁ আৰু দিনটোত অকণ অকণ দেখুৱালোঁ আৰু কি পাৰিলোঁ কি নোৱাৰিলোঁ সেয়াকে অকণ অকণ দেখুৱাই গ'লোঁ আপোনালোকক আৰু যদি ভিডিঅ'টো সম্পূৰ্ণকৈ চাইছে আপোনালোকক সকলোকে ধন্যবাদ জনাইছোঁ মোৰ ফালৰ পৰা আৰু কি ক'ম আৰু ভাত খাই উঠি লৈ আছোঁ হাততে তামোল এখন এখন খাবই লাগিব ভাত খাই উঠি তামোল অকণ খাবই লাগিব মুখখন ভাল লাগে আৰু খাব লাগিব বুলি কোনো কথা নাই নিয়ম নাই কিন্তু মুখখন ভাল লাগিবৰ কাৰণে অকণমান হ'লেও জাষ্ট পাণ অকণ হ'লেও খাবলৈ পালে ভাল লাগে সেইটো কথা কৈছোঁ আৰু যি কি নহওক বাৰু আজিৰ ভিডিঅ'টো মই ইমানতে সামৰি দিছোঁ আৰু পুনৰ এটা নতুন ভিডিঅ'লৈ আপোনালোকৰ মাজলৈ আহিম আজিলৈ তেতিয়াহ'লে বাই বাই কৈছোঁ সকলোকে নতুন এটা ভিডিঅ' অহালে ভালে থাকক সুস্থ থাকক কুশলে থাকক তাৰে প্ৰাৰ্থনা কৰিছোঁ সকলোকে ভগৱানৰ ওচৰত আৰু গুড নাইট কৈছোঁ সকলোকে আৰু আমাৰ এয়া হৈছে জিকি ভাই জিকি হাই জেকি হে জেকি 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 তোক দিলোঁ নহয় এয়া দেখিছে দিলোঁ নহয় এয়া তামোল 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 তই খাব নালাগে দেই তোক দিলোঁ নহয় মাংস ভাত সেয়াই আৰু আমাৰ ঘৰৰ সদস্য জেকি ভাই এয়া দেখিছে জেকি ভাই জেকি ভাই তোক দিলোঁ নহয় তই গাত লাগিলেও কাম নাই আৰু তেতিয়াহ'লে সকলোকে গুড নাইট কৈছোঁ বাই বাই